হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল এস এম লার্নিং এণ্ড লাইফষ্টাইল। যদি ফেচবুকত চাই আছে তেন্তে জীৱন জিন্দাবাদ নামৰ পেজটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এটা ভিডিঅ' লৈ আহিছোঁ আৰু ভিডিঅ'টো হৈছে কেনেকৈ এখন তাঁতশালত আৰে। তেন্তে ভিডিঅ'টো শেষলৈকে চাই থাকিব, যদি ভাল পায় তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। আৰু যদি এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে চাব বিচাৰে তেন্তে পেজটো ফ'ল' কৰি ৰাখিব। এয়া এখন তাঁত আমি বৰ তোলা হৈ গ'ল। বৰ তোলাৰ পাছতে কেনেকৈ তাঁতখনৰ শালত আঁৰিব লাগে, তাঁতশালত কেনেকৈ লগাব লাগে সেয়া আমি চাওঁ। হওকচোন, এয়া এডাল মাৰি আছে, এডাল ডাংমাৰি বুলি কোৱা হয়। আৰু এই ডাংমাৰিডালৰ মূৰেৰে এডাল দীঘল হকত হলি ভৰাই দিব লাগিব। এয়া ভিডিঅ' দেখুৱাৰ দৰে এনেকৈ এই ডাংমাৰিডালৰ মূৰে ভৰাব লাগিব আৰু আনটো মূৰে আন এডাল ভৰাই এনেকৈ ক্ৰছ হোৱাকৈ দুডাল শকত হলি ভৰাই ল'ব লাগিব। তাৰপিছত এনেকুৱা তিনিডাল আমি নেচা লৈছোঁ, তিনিডাল নেচা সূতা লৈছোঁ আৰু নেচা সূতাই তিনি ঠাইত বান্ধিব লাগিব। যিহেতু বহল তাঁত সেইকাৰণে তিনি ঠাইত বান্ধিব লাগিব। কেঁচা সূতাৰ নেচা হয়, ভিডিঅ'ত দেখা পাইছে এনেকৈ তিনি ঠাইত বান্ধি লৈ টানকৈ আমি এনেকৈ বান্ধি ল'লোঁ। ইয়াৰ পিছত নেচাকেইটাৰ মাজেৰে এডাল সৰু হলি ভৰাই দিব লাগিব। এতিয়া যোনফালৰ পৰা আমি বম সেইফালে এই সূতাখিনি লৈ যাব লাগিব। এয়া হৈছে এখন দুপতি বুলি কয় আৰু দুপতি ছটাৰ মাজেৰে সূতা খিনি লৈ গৈ আৰু দুপতি ছটাত ৰাজখন ভৰাই দিব লাগিব। এতিয়া যিডাল হলিত নেচাকেইডাল ভৰাই লৈছিলোঁ সৰু সৰু হলিটোত, সেই হলিটো বহি থকাৰ ফালে যিহেতু এটা তুলুঠা থাকে, সেই তুলুঠাটোৰ ফুলনি ভৰাই লৈ এনেকৈ পকাই দিব লাগিব, টানকৈ পকাই দিব লাগিব। এতিয়া এই দুপতি ছটাৰ ফুলনিত ৰাজখন সমানকৈ ভৰাব লাগিব। ওপৰফালেও ফুলনি থাকে, তলফালেও ফুলনি থাকে, দুইফালে সমানকৈ ৰাজখন ভৰাই দিব লাগিব। কৰি আছোঁ, ধুনীয়াকৈ ৰাজখন লগাই লৈছে। এতিয়া ৰাজখন ভৰাই হৈছে। এতিয়া ইয়াত দুবাতি বৰ আছে, সেই বৰ দুবাতি এতিয়া নাচনীৰ জৰীৰ লগত লগাব লাগিব, তেতিয়াহে আমি জাল দিব পাৰিম আৰু সেই জালৰ মূৰে মাকোটো ভৰাই তেনেকৈ তাঁত বব পাৰিম। যিহেতু তাঁতখন বহল সেইকাৰণে আমি তিনিডাল নাচনী জৰি ব্যৱহাৰ কৰিছোঁ। এনেকৈ নাচনী জৰিখিনিৰ লগত লগাই লোৱাৰ লগে লগে তাঁতখন বব পৰা হৈ যাব আৰু সমানে টানি ল'ব লাগিব যাতে কোনোডালো ওখ চাপৰ নহয়। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে। অন্য এটা ভিডিঅ'ৰ সৈতে আপোনালোকক পুনৰ লগ পোৱাৰ আশাৰে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ।